পৃথিবী কইরিয়া বেয়াখা নিজ স্থান আমি হব কি করাম কিন্তু যে আর ঘরে দুনাই তল যাই ধরি আগে আমি যদু ফুল করি ক্ষয় অতে বেখে চলিব ব্রহ্মা চুলি তার পাতর মনে কমি লাভে উত পাত পতই খেলে খাবে যে ন প্রজার বিঘাত বুলিরন্ত বাণী কৃষ্ণে বংশ কখনাই প্রভাসক যাইবো আমি এরিটো ঠাই ও তোমাৰ হে পিন্ধু সর্বদাই তোমাৰ অয়ো শিষ্ট খায়া তুলিব দুশ্বর মায়া হেনকে আছিল শ্রম করি প্রবন্ধে সমাধি ধরি হবে কর্ম বন্ধ করি ক্ষীণ অতেজিয়া সংসারণ দেখে হবে ব্রহ্মময় এবে সেতু মাত যায় আমি হব গৃহবাসী কর্ম পথে ভ্রমু আহি ভজিলু চরণ তোমাৰ ও তোমাক হিয়াত স্মৃতি তোমাৰ কীর্তন কৰি তোমাৰ কথাই হইব পাৰ কইটো পাখিয়া থাকে যিটো সিটো এরাই সংসারর তাপ হেন পাদ পদ্ময়েরি খনিকু নিজিও হরি নিউ লগে জগত বাপ এই তিনটা তাপৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে এই কৃষ্ণৰ মানে কীৰ্তন গুণ কীৰ্তন কৰিলেহে কৃষ্ণৰ চৰণত শৰণ ল'লেহে তেতিয়া এই তাপকেইটা নাপায় মানুহ আমি নাজানো এতিয়া ক'ৰ পৰা আহিছোঁ কিয় আহিছোঁ কি কৰিছোঁ কি কৰিব লাগিছিল ক'লৈ যাব লাগিব ক'ত যাম আমি এইবিলাক একো নাজানো হয়নে আমি চিন্তাই নকৰোঁ চৌৰাশী লক্ষ কোটি যোনিত জন্মজাত হৈ শেষৰ জন্মত মানুহৰ জন্মটো পোৱা যায় যিটো জন্মত মানে নেকি ভগৱন্তৰ চিন্তা কৰিব পৰা যায় যিটো জন্মত মানে সংসাৰৰ তাপৰ পৰা পৰিত্ৰাণ পাব পৰা যায় তাকেই যদি আমি বিফল কৰোঁ বোলে মনুষ্য জন্ম পাই হৰিক নবহি দিলা অৱশ্যে হৈ বাহা ভাই তিনটৰো শিলা তিনটৰো শিলা হ'লে কোৱা জানেই গতিকে এই হৰিক যদি উপাসনা কৰিব পৰা যায় তেনেহ'লে এই তাপবিলাকৰ পৰা মুক্তি গতিকে সেইটো কৰি এইখন কি কৰি আছে কাণে সোমোৱা নাই আম সাত দিন অবসান আমি এৰি লাট ভূমি হৈত নাথাকি লোকত মিলিবি মংগল দুজন ভুলি সত্ৰৰে যায়ো কচলি এৰা বন্ধু বান্ধৱৰ স্নেহ মই আত্মা হেন জানে আমাক
বান্ধব মানি দেখা ভিন্ন আপোনা গুণা হবে মায়াময় স্বপ্ন সম হবে মিছা তথাপি দুষ্টেজ মায়া এইখিনি জানো জানি শুনিও কিন্তু এই দুষ্টেজৰ মায়াটোৱে এই নিদিয়ে কাৰণে আমি এইখিনি কৰিব নোৱাৰোঁ বুলি বুদ্ধবে কৈ আছে গতিকে তাক এৰাব পৰা হ'ব লাগিব এৰাম বিষয়ৰ দুখ জানি তথাপিতো একো প্ৰাণী নেৰে জোনাই তাকে ভুঞ্জি মৰে ও গলত বান্ধিয়া পাঘে কাটি বাক নেন্তে চাগে যেন নীলৰ জতায়াতি কৰে অই অনেক ভৎসনী পায় উচিষ্ট ভুঞ্জিবে যায় যেন অতি কুকুৰ নিৰ্গতে অকহিও কচুৰূপত ইটো ঘোৰ বিষয়ত বিৰকতি হুৱে কেন মতে হৰি ৰাম হৰি